কিনো এইটো কচোন? দিনত আহিছিলোঁ, পুৰা ৰাতি হৈ গ'ল। দুটা দুটা পাৰ্লাৰ চলোৱা বহুত অসুবিধা হৈ যায়। পাৰ্লাৰলৈ নাহি ঘৰতে কৰাব বিচাৰে তেন্তে বাইদেউ, এতিয়া এইটো কি হয় মেচিনটো? এইটো ড্ৰাই কৰে, জেলটো ড্ৰাই হ'ব। বলিউড এক্টৰ আফতাব শিৱদাসিনীৰ লগত আপোনাৰ ফটো দেখিবলৈ, দুৰ্গা পূজাৰ পৰা অফাৰ চলি আছে। নমস্কাৰ সকলোকে, স্বাগতম জানাইছোঁ পূৰবী কাশ্যপ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ আন এটি ভিডিঅ'লৈ। আৰু ৰাতিপুৱা কি লাগি আছে গেল? আৰু বৰ্তমান যাবলৈ ওলাইছোঁ সোণাপুৰৰ এখন পাৰ্লাৰলৈ। কেইদিনমানৰ পৰা বাইদেউ এগৰাকীয়ে মাতি আছিলে। বাইদেউজনীৰ পাৰ্লাৰত নতুনকৈ ইনক্লুড কৰিছে হাইড্ৰা ফেচিয়েল আৰু নেইল এক্সটেনশ্যন। এটা ভিডিঅ'ৰ কাৰণেও কৈ আছিলে বাইদেউগৰাকীয়ে, আৰু মোৰ হাতত অকণমান নেইল এক্সটেনশ্যন কৰাই দিম বুলি কৈছে, লগতে হাইড্ৰা ফেচিয়েল কৰাবৰ কাৰণে মাতিছে। আৰু নেইল এক্সটেনশ্যন নাজানো মই কিমান দিন ৰাখিব পাৰিম, কাৰণ মই বাচন চাচন ধুই থাকিব লাগে, মোৰ দাদা নহয় এইটো। তথাপিও অকণমান কৰাই চাওঁ, যেইদিন থাকে থাকিব আৰু। পূজা আহি আছে, দুৰ্গা পূজা আহি আছে, আৰু দুৰ্গা পূজাৰ সময়ত সকলোৱে পাৰ্লাৰত যায় নিজকে ধুনীয়া কৰি ৰাখিবৰ বাবে, নিজকে অকণমান সজাই পৰাই তোলাৰ বাবে। আৰু পূজাৰ সময়ত পাৰ্লাৰসমূহত বিভিন্ন ধৰণৰ ৰেহাই থাকে, বাম্পাৰ অফাৰ চলি থাকে, আৰু এই পাৰ্লাৰখনতো পূজাৰ অফাৰ চলি আছে বৰ্তমান সময়ত। আৰু কি কি অফাৰ চলি আছে সেয়া এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক গোটেইখিনি জনাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আৰু বাহিৰত পুৰা বৰষুণ, ৰাতিপুৱাৰ পৰা যোৱাকালিৰ পৰা বৰষুণ দি আছে, আৰু বৰষুণটো অহাৰ পাছত মানে অকণমান ঠাণ্ডা ঠাণ্ডা লাগিছে আৰু। আৰু ওলালো ঘৰৰ পৰা, এতিয়া ডাইৰেক্ট যাওঁ পাৰ্লাৰখনলৈকে, আৰু আপোনালোককো ভিডিঅ'টো দেখুৱাই যাম আজি কি কি কৰা হয়, লগতে কি কি অফাৰ দিছে দুৰ্গা পূজাৰ কাৰণে, গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু বৰষুণ যাক কিনকিনীয়াকে দিয়ে আছে, গাড়ীলৈকে ওলাই আহোঁতে অকণমান তিতিয়ে গ'লো। আৰু আজি যিহেতু বাতৰিৰ কাম অলপ কমকৈ আছে, ভাবিলো আজিয়ে গৈ আহোঁ। কেইবাদিনৰ পৰা বাইদেউগৰাকীয়ে কৈ আছে সদায় কিবা নহয় কিবা এটা নিউজৰ কামত যাব লগা হয়, আৰু আজি অকণমান ফ্ৰী আছোঁ যিহেতু আজিয়ে গৈ আহোঁ। আৰু ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু এই বৰষুণ যাক দি থকাৰ কাৰণে মনটো মোৰ খুবেই বেছি ভাল হৈ আছে, মানে সেই যিটো গৰম অনুভৱ কৰি আছিলোঁ এইকেইদিন, আজি মানে বহুতখিনি মানে ৰক্ষা পৰিছোঁ সেই গৰমটোৰ পৰা। বলক তেন্তে গৈ থাকোঁ আপোনাৰ। বৰষুণ যাক পৰাৰ পিছত চাওকচোন, গছৰ পাতবোৰো পূৰা ধূলিৰ পৰা চাফা হৈ গৈছে, পূৰা সেউজীয়া সেউজীয়া লাগি আছে ধুনীয়া। সেয়া আহি পালোঁ দিগাৰু গেট সোণাপুৰৰ, আৰু দিগাৰু গেটৰ পৰা ডাইৰেক্ট এতিয়া এইপিনে বজাৰৰ পিনে ভিতৰ পিনে সোমাই যাম শিয়ালখেতিৰ পিনে, আৰু এইপিনে অকণমান গৈয়ে পাৰ্লাৰখন পাই যাম। আৰু দিগাৰু গেটৰ পৰা সোমাই আহি আপোনালোকে দেখিব এই ফাৰ্নিচাৰৰ দোকান কেইখন, লগতে অপজিট চাইডত বেনাৰ লাগি আছে শৰাইঘাট বজাৰৰ, আৰু তাৰ একেবাৰে সন্মুখত এই ফাৰ্নিচাৰ দোকান কেইখনৰ একেবাৰে সন্মুখত এই বিল্ডিংটো দেখিবলৈ পাব। আৰু ইয়াতে আছে মমো মিয়া, মমো মিয়াৰ ওচৰতে ফাৰ্ষ্ট ফ্ল'ৰত আছে এই বিউটি পাৰ্লাৰখন, নাম হৈছে ৰমিলাছ ইম্প্ৰেশ্যন বিউটি পাৰ্লাৰ। আৰু লোকেশ্যনটো আপোনালোকক ভালকৈ দেখুৱাই দিছোঁ যাতে আপোনালোকৰ বিচাৰি উলিয়াবৰ কাৰণে সুবিধা হয়। দিগাৰু গেটৰ ফালৰ পৰা বজাৰৰ পিনে সোমাই আহিলে আপোনালোকে এই ফাৰ্নিচাৰ দোকান কেইখনৰ একেবাৰে অপজিট চাইডত দেখিবলৈ পাব পাৰ্লাৰখন। বলক এতিয়া আমি ওপৰলৈ উঠি যাওঁ, ফাৰ্ষ্ট ফ্ল'ৰত যিহেতু আছে পাৰ্লাৰখন, আৰু পাৰ্লাৰখনৰ লগতে আছে মমো মিয়া, আপোনালোকে আহিলে দেখাই পাব ইয়ালৈকে। তথাপিও মই এবাৰ ভালকৈ কৈ দিছোঁ যাতে আপোনালোকৰ বিচাৰি উলিওৱাত সহজ হয়, জনাসকলেতো জানেই বাৰু, নজনাসকলৰ বাবে কৈ দিছোঁ। আহি পালোঁ বাইদেউৰ পাৰ্লাৰ, আৰু এতিয়া বহিছোঁ নেইল এক্সটেনশ্যন কৰিবলৈ, গোটেই যোগাৰবিলাক উলিয়াই লৈছে। আৰু বাইদেউ এইখন অকণমান অকণমান কমফৰ্টেবল হৈ বহি ল'লে ভাল লাগিব। মই কেতিয়াও আগতে কৰি পোৱা নাই নেইল এক্সটেনশ্যন, আৰু পুৰা বাচন ধুই থাকোঁ মানে, কিমান দিন যায় নাজানো এতিয়া, তথাপিও কৰাই চাওঁ আৰু। ঠিক আছে, কৰাই আছোঁ, চাই ল'বা ৰিজাল্টটো কেনেকুৱা লাগে। বাইদেউৰ পাৰ্লাৰখনৰ নাম ৰমিলাছ ইম্প্ৰেশ্যন বিউটি পাৰ্লাৰ। মই গোটেইখিনি দেখুৱাইছোঁ আহোঁতে, গোটেই লোকেশ্যনটো ভালকৈ দেখুৱাই দিছোঁ। পূজা আহি আছে, দুৰ্গা পূজা, কি কি অফাৰ চলি আছে? হেয়াৰ ষ্ট্ৰেটনিং, হেয়াৰ স্মুথনিং, নেইল এক্সটেনশ্যন, হাইড্ৰ ফেচিয়েল ডিছকাউণ্ট 20%, আৰু এনি ফেচিয়েল 20% ডিছকাউণ্ট, মানে সকলো ধৰণৰ ফেচিয়েলতে 20% ডিছকাউণ্ট। মই বৰ্তমান 1000 লওঁ এখন হাতত, এখন হাতত 1000,
কিন্তু এটা যেটা অফার চলি আছে 30% ডিসকাউন্ট থাকি ওকে এখন হাতত নরমালি 1000 কে লয় বাইদে কিন্তু এটা 30% অফার চলি আছে নেইল এক্সটেনশনত আর কিমান দিন হল নতুন কো আনিছে হাইড্রা ফেশিয়াল আর নেইল এক্সটেনশন হাইড্রা ফেশিয়াল মোর 8 মান্থ হৈ গল আর নেইল এক্সটেনশন বহু দিন হল শিকা কিন্তু আনা নাছিল 9-8 মান্থ হৈ গল এটা পুরা করি আছে আর এটা করি আছে হেয়া গুটেই জুগার উলাই লৈছে ধুনিয়াকে নেইল এক্সটেনশন করাবর বাবে আর এপিনে রিং লাইট মই এটা রিং লাইট কিনিম কিনিম বলি ভাবি আছো কিন্তু এটা লাগে কিনা নাই কিনিব লাগিব আচ্ছা আপুনি তো বহুত বছৰৰ পৰা খুনাপুৰত পার্লার কৰি আছে ন কিমান বছৰ হল বাইদেউ 2014 ৰ পৰা কৰি আছো বিউটিশিয়ানৰ কোর্স কৰায় আছো হ বিউটিশিয়ানৰ কোর্স কৰাও 6 মান্থ এন্ড 3 মান্থ মাষ্টাৰ ডিপ্লোমা হলে 6 মান্থ কৰিব লাগিব হয় দেখিতে যে ইমান ডাঙৰ হৈছে ইমান ডাঙৰ থাকে মানুহৰ আধা আদিটো হয়ে গল ন এতিয়া এটো কি হয় মেশিনটো এটো ড্রাই করে জেলটো ড্রাই হবো দিব লাগিব হাত মানে জেলটো এনে ড্রাই নহয় মানে ইয়াত মেশিনত ড্রাই করব লাগিব ও গরম লাগিছে সব এখন হল বেশি গরম লাগিছে নাকি নাই ঠিক আছে সহ্য করব পারে একদম প্রথমবার কারণে কিবা এটা নতুন এক্সপেরিয়েন্স করি আছো কি হয় না জানো আর দেখো আপনাদের মুডটো এটা লাগে ভালে লাগি আছে বারো একদম হেকলগে চাই লম কেনেকুৱা হয় ন ফাইলার মারিব লাগিব আৰু এইখিনিতে এটা কথা কওঁ মই যিহেতু পাৰ্লাৰত আহি নেইল এক্সটেনশ্যন কৰাই আছোঁ কিন্তু কোনোবাই যদি পাৰ্লাৰলৈ আহিব নিবিচাৰে তেওঁলোকে যদি ঘৰতে নেইল এক্সটেনশ্যন কৰাব বিচাৰে বা ফেচিয়েল কৰাব বিচাৰে তেনেহ'লে বাইদেউ যাব ঘৰলৈকে ন বাইদেউ ঘৰত গৈও কৰাই দিব বাইদেৱে ঘৰত আপোনালোকে আৰামত কৰি ল'ব পাৰে বহুতে পাৰ্লাৰ আহিবলৈ ভাল নাপাবও পাৰে ন তেওঁলোকে কিছুমানে বিচাৰে যে বাইদেউৰ কণ্টেক্ট নাম্বাৰটো দি দিম স্ক্ৰীণত আপোনালোকে দেখা পাইছে নিশ্চয় সেই নাম্বাৰটোত আপোনালোকে বাইদেউক কণ্টেক্ট কৰিব পাৰিব আৰু আৰু এয়া হৈছে ফাইনেল ৰিজাল্ট এইখন হাতত কৰিছোঁ নেইল এক্সটেনশ্যন আৰু লগতে এইখনত জেল পলিচ কৰাইছোঁ সৌ হাতখনত এনেই মানে অকণমান ইয়াতে এক্সটেনশ্যন কৰোৱা নাই যিহেতু একদম বাচন ধুই থাকিব লাগে আৰু এইখনত এক্সটেনশ্যন কৰাইছোঁ কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু নেইল এক্সটেনশ্যন হৈ গ'ল আৰু এতিয়া কৰিম হাইড্ৰা ফেচিয়েল নেইল এক্সটেনশ্যন যেনেকৈ প্ৰথমবাৰৰ কাৰণে ট্ৰাই কৰিছোঁ হাইড্ৰা ফেচিয়েলো মই প্ৰথমবাৰ ট্ৰাই কৰি আছোঁ চাওঁ কেনেকুৱা লাগে নেইল এক্সটেনশ্যন মোৰ খুবেই বেছি ভাল লাগিছে আৰু একেবাৰে চুটি কৰি দিব দিছোঁ বাইদেউক যাতে মোৰ এনেকুৱা ফিল নহয় কাম কৰোঁতে যে নখকেইটা বেছি দীঘল হৈ থকা নিচিনা যাতে নালাগে তো ইয়াতকৈ যদি আৰু অকণমান দীঘল ৰাখিব পাৰে তেনেহ'লে আৰু মানে ধুনীয়া ধুনীয়া ডিজাইন কৰিব পাৰে নখত ভিতৰৰ ফালে এতিয়া হাইড্ৰা ফেচিয়েল কৰিম একদম মানে কোনো ধৰণৰ টেনশ্যন নাই এটা বেলেগ এটা ৰুম আছে এইটো চাইডত খুব ধুনীয়াকৈ ইয়াতে এখন বিছনা আছে ইয়াতে হাইড্ৰা ফেচিয়েলটো কৰাব এতিয়া বাইদেউ আৰু এইটোৱে হৈছে মেইন মেচিনটো হাইড্ৰা ফেচিয়েল কৰাবৰ বাবে আৰু মোৰ হৈ গ'ল হাইড্ৰা ফেচিয়েল লগতে নেইল এক্সটেনশ্যনো হৈ গ'ল এইপিনে আছে বাইদেউ এইপিনে হওক অকণমান পোহৰটো এইপিনে ভৰি আছে আৰু বাইদেউৰ লগত অকণমান কথা পাতোঁ অলৰেডি আপোনালোকক কৈছোঁৱে দুৰ্গা পূজাৰ কি কি অফাৰ দিয়া আছে কি কি অফাৰ আছে আকৌ এবাৰ কৈ দিয়ক দুৰ্গা পূজাৰ হেয়াৰ ষ্ট্ৰেটনিং হেয়াৰ স্মুথনিং আৰু কেৰাটিন ট্ৰিটমেণ্ট নেইল এক্সটেনশ্যন ফেচিয়েলৰ আৰু হাইড্ৰা ফেচিয়েলৰ আৰু আজি মই নেইল এক্সটেনশ্যন কৰালো লগতে হাইড্ৰা ফেচিয়েল কৰিলো খুবেই বেছি ভাল লাগিছে স্কিনটো ইমান বেছি পাতল পাতল লাগিছে নহয় এতিয়া সঁচাকৈ বহুত বেছি ভাল এক্সপিৰিয়েঞ্চ আপোনালোকে আহিব আৰু বাইদেউৰ পাৰ্লাৰখন আছে ক'ত আছে আপুনি কৈ দিয়ক দিগাৰুগে খিয়ালে খাইতি
শৰাইঘাট মাৰ্কেটৰ অপজিটত আছে আৰু ওচৰতে মমমিয়া আছে। আপোনালোকে আহিলে ফাৰ্ষ্ট ফ্লৰত আছে, আপোনালোকে আহিলে দেখাই পাব ডিগাৰু গেটৰ শৰাইঘাট বজাৰৰ একেবাৰে অপজিট ছাইডত, আৰু ওপৰত ফাৰ্ষ্ট ফ্লৰত আছে মমমিয়া, আৰু মমমিয়াৰ ওচৰতে আছে ৰমিলাছ ইমপ্ৰেশ্যন বিউটি পাৰ্লাৰ। আপোনালোক সকলোৱে আহিব বাইদেউৰ ইয়ালৈকে। আৰু এটা কথা বাইদেউ সুধো, কেইদিনমান আগতে আমি দেখিছিলোঁ বলিউড এক্টৰ আফতাব শিৱদাসিনীৰ লগত আপোনাৰ ফটো দেখিবলৈ পাইছিলোঁ, কিবা এটা এৱাৰ্ড পাইছিলে, কি আছিলে? বেষ্ট মেকআপ আৰ্টিষ্ট এণ্ড বিউটিচিয়ানৰ মই এৱাৰ্ড পাইছিলোঁ। এইটো বছৰতে মই দুটা এৱাৰ্ড পাইছোঁ, মই চেতনা বাইদেউৰ হাতৰ পৰাও আইকনৰ পৰাও পাইছোঁ। শুভেচ্ছা জনালোঁ আপোনাক বাইদেউৰ এই কথাখিনি, মানে ফটো চটো দেখি আছিলোঁ ফেচবুকত আৰু আজি লগ পালোঁ, তাৰপিছত এৱাৰ্ড পোৱাৰ পিছত আজি লগ পাইছোঁ চাগে। আৰু বাইদেউক শুভেচ্ছা জনাইছোঁ, আৰু আপোনালোকেও যদি বিচাৰে তেন্তে এবাৰ আহিব বাইদেউৰ কামখিনি চাই ল'ব। লগতে দুৰ্গা পূজাৰ যিহেতু অফাৰ চলি আছে, দুৰ্গা পূজাৰ অফাৰৰ কাৰণে আপোনালোকে আহিব, নিজকে ধুনীয়া কৰি ৰাখিব বিচাৰে। আৰু দুৰ্গা পূজাৰ দিনকেইটাত ছোৱালী মহিলাসকলে সকলোৱে আহে নিজৰ যত্ন লৈ, আহিব আপোনালোকে ৰমিলাছ ইমপ্ৰেশ্যন বিউটি পাৰ্লাৰ। হয়, আৰু মোৰ পাৰ্লাৰত পেডিকিউৰ মেনিকিউৰ এইবিলাকো কৰোঁ মই, সেইখিনি কৰে। আৰু এটা কথা, পেডিকিউৰ মেনিকিউৰ কৰোঁ বুলি কৈছে বাইদেউ, লগতে মই আৰু এটা কথা এড কৰিব বিচাৰিছোঁ যে বাইদেৱে এটা কথা কৈছে যে যদি কোনোবাই ঘৰত কৰাব বিচাৰে এইখিনি কাম, হাইড্ৰা ফেচিয়েল বাৰু ঘৰত কৰিব নোৱাৰে, তাৰ বাবে আপোনালোকে পাৰ্লাৰতে আহিব লাগিব, কিন্তু নেইল এক্সটেনশ্যন হওক বা বিভিন্ন ধৰণৰ ফেচিয়েল হওক বা মেনিকিউৰ হওক, এইবোৰ যদি আপোনালোকে পাৰ্লাৰলৈ নাহি ঘৰতে কৰাব বিচাৰে তেন্তে বাইদেৱে ঘৰত গৈও ছাৰ্ভিচ দিব ন বাইদেউ? ঘৰত গৈ পেলাইও ছাৰ্ভিচ দিব, যদি আপোনালোকে বিচাৰে বাইদেউৰ সৈতে যোগাযোগ কৰিব, কণ্টেক্ট নাম্বাৰটো স্ক্ৰীণত দিয়া আছে, আপোনালোকে বাইদেউৰ সৈতে যোগাযোগ কৰিব পাৰে। এইপিনে এতিয়া খুলিছে মমমিয়াখন, আৰু এইপিনে আছে বাইদেউ পাৰ্লাৰখন। বাই, আৰু এতিয়া যাওঁ, দিনত আহিছিলোঁ, পুৰা ৰাতি হৈ গ'ল। ফাৰ্ষ্ট ফ্লৰত এইখন শৰাইঘাট বজাৰখন আছে। A few moments later. ঘৰ আহি পালোঁ, আইতাই মেগী খাওঁ খাওঁ কৰি আছিলে, মেগী লৈ লৈছোঁ আইতাৰ কাৰণে। আৰু ঘৰ আহি পালোঁ, আইতাক এতিয়ালৈকে নখকেইটা দেখুৱা নাই, আৰু মই বনাই আছোঁ মেগী। প্ৰথমতে আইতাৰ কাৰণে মেগী বনাই লওঁ, মোৰো অকণমান ভোক লাগি আছে। মেগী বনাই লৈ মেগী খাই থকা সময়তে আইতাক নখকেইটা দেখুৱাম, কি ৰিয়েকশ্যন হয় আইতাৰ চাম ৰ'ব। ল, মেগী খাওঁ খাওঁ কৰি থাকো নহয়, মেগী খাওঁ। আৰু চাচোন মোৰ নখকেইটা চাচোন কেনেকুৱা লাগিছে, ক্যা দেখনা পড় রহা হ্যায়, কি নো এটা কচোন, তো রং লগাইছে, এইবিলাক নখ লগাই দিছে, ভাল লাগিছে না? ও কৃষ্ণা কেনেকুৱা, মজা? মেগি খাই কি ইমান ভাল পা নেকি তই? লাহে লাহে খা, অলপ অলপকে, ইমান গৰম। আইতাই মেগি খোৱা ষ্টাৰ্ট কৰি দিলে, ময়ো এতিয়া মেগী খাই লওঁ, বহুত বেছি ভোক লাগিছে। দিনটো তাতে পাৰ্লাৰতে গ'ল বাইদেউজনীয়ে। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকক গোটেইখিনি ভিডিঅ' দেখুৱাবলৈ চেষ্টা কৰিলোঁ। দুৰ্গা পূজাৰ বহুত ধুনীয়া ধুনীয়া অফাৰ দি আছে বাইদেউৰ পাৰ্লাৰত, আপোনালোকেও যাব। সোণাপুৰৰ ডিগাৰু গেটৰ শৰাইঘাট বজাৰৰ অপজিটত থকা ৰমিলাছ ইমপ্ৰেশ্যন বিউটি পাৰ্লাৰ, আপোনালোকে যাব, নিশ্চয় বাইদেউৰ কামখিনি আপোনালোকে ভাল পাব, আৰু দুৰ্গা পূজাৰ এই বিশেষ ৰেহাইবোৰ আপোনালোকে ল'ব পাৰিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ, আৰু এনেদৰে আপোনালোকক লগ পাই থাকিম নতুন নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই, লাভ ইউ অল, লাভ ইউ, লাভ ইউ।